নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে আশা কৰিছোঁ আপোনালোকৰ প্ৰিপাৰেচন চিৰিয়টোৰ কাৰণে ভালদৰে চলি আছে আজি এই ভিডিঅ'ৰ জৰিয়তে আমি জনাব বিচাৰিছোঁ যদিও লয়াৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰীৰ কাৰণে বিজ্ঞাপন মুকলি হোৱাত দেৰি হৈছে দেৰি হ'লেও কিন্তু আপোনালোকে হতাশ হ'ব নালাগে আৰু দেৰি হোৱাৰ কাৰণে আমাৰ কাৰণে বহুত বেছি ভাল হ'বলৈ গৈ আছে ইতিমধ্যে আমি বিভিন্ন তথ্যৰ পৰা বা বিভিন্ন খবৰ অনুযায়ী আমি জানিব পাৰিছোঁ যে আগন্তুক দিনবোৰত যদিও লয়াৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী বিজ্ঞাপন ওলোৱাত দেৰি হৈছে কিন্তু এটা শ্ৰেণীত চাবলৈ গ'লে আমাৰ কাৰণে সেইটো ভাল হৈ আছে এইকাৰণে ভাল হৈছে যে বিজ্ঞাপন যেতিয়া ওলাব তেতিয়া কিন্তু বহুত সংখ্যক পথ থকাৰ সম্ভাৱনা আছে সেইকাৰণে প্ৰাৰ্থীসকলক জনাব বিচাৰিছে আপোনালোকে বহুত বেছি হতাশ হ'ব নালাগে আৰু আমি যিটো জানিব পাৰিছোঁ ভালেই হ'বলৈ গৈ আছে আৰু মেক্সিমাম চাকৰি পাবলৈ সক্ষম হ'ব এইবাৰ যি লয়াৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰীকে বিজ্ঞাপন চৰকাৰে মুকলি কৰি দিব তাত কিন্তু পৌধ সংস পদ মুকলি হোৱাৰ এইবাৰ যথেষ্ট সম্ভাৱনা আছে আমি জানিব পাৰিছোঁ শেষত কি হয় আমি এইটো নকওঁ হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি আমি নকওঁ কিন্তু আমি বিভিন্ন তথ্যৰ পৰা জানিব পাৰিছোঁ যে এইবাৰ কিন্তু বহুত বেছি সংখ্যক পদ মুকলি হোৱাৰ যথেষ্ট সম্ভাৱনা আছে আৰু আমি জানিব পাৰিছোঁ যে ফে ফেব্ৰুৱাৰী মাৰ্চ মানলৈকে বহুত সংখ্যক পদ কিন্তু অসমত খালী হ'ব স্পেচিয়েলি টিচাৰৰ লয়াৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী গতিকে সেই হিচাপত চাবলৈ গ'লে কিন্তু যি লয়াৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী বিজ্ঞাপন মুকলি হ'ব তাত কিন্তু বহুত বেছি সংখ্যক পদ মুকলি হোৱাৰ সম্ভাৱনা আমি দেখিবলৈ পাইছোঁ আৰু আমি এই খবৰটো আমি ইতিমধ্যে বহুতৰে পৰা জানিব পাৰিছোঁ কিন্তু শেষ পৰ্যায়ত আমি হাণ্ড্ৰেড পাৰ্চেণ্ট কি হয় সেইটো আমি নকওঁ বৰ্তমান কিন্তু আমি হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি নকওঁ যিহেতু এইটো ফাইনেন্সিয়েলি কিছু কথা থাকে চৰকাৰৰ হাতত কিন্তু যিহেতু অসমৰ মুখ্যমন্ত্ৰী এজন ক্ষমতাশালী মুখ্যমন্ত্ৰী তেওঁ অৱশেষত আমাৰ কাৰণে ভাল মানে এটা সিদ্ধান্ত লোৱাৰ যথেষ্ট সম্ভাৱনা আছে সেই হিচাপত চাবলৈ গ'লে কিন্তু বিজ্ঞাপন যেতিয়া ওলাব পৰা কিন্তু পথ যথেষ্ট অহাৰ সম্ভাৱনা আছে আৰু আমি যিমান দূৰ জানিব পাৰিছোঁ কিন্তু ডিচেম্বৰতে মুকলি হোৱাৰ যথেষ্ট সম্ভাৱনা আছে কিবা কাৰণত যদি ডিচেম্বৰটো পাৰ হৈ যায় জানুৱাৰীৰ আগভাগতে মুকলি হ'ব তাতকৈ আৰু কিন্তু চৰকাৰে বহুত বেছি দেৰি নকৰে আৰু আমি জানিব পাৰিছোঁ যে যিখিনি আমাৰ ঠিকা ভিত্তিক শিক্ষক এছ এছ এ বা ষ্টেট পল সেইখিনিৰো কাম চলি আছে সেইখিনিকেও মানে কি খুব কমেৰ ভিতৰতে ৰেগুলাৰজন কৰিব আৰু সেইখিনি হৈ যোৱাৰ পিছতো কিন্তু আমাৰ কাৰণে সেইটো এটা পজিটিভ এইকাৰণে পজিটিভ যে তেওঁলোকে আৰু আমাৰ যি এই লয়াৰ প্ৰেমেৰে আপাৰ প্ৰেমকে বিজ্ঞাপন মুকলি কৰিব তাত কিন্তু তেওঁলোকে আবেদন নকৰিব আৰু আমি জানিব পৰা মতে তেওঁলোকৰ কিন্তু টেটত মাৰ্ক বহুত আছিল বাৰসিংশ কৰে আৰু যদি তেওঁলোকে আবেদন কৰিলেহেঁতেন তেওঁলোকে কিন্তু বহুত বেছি অংশ পদ লৈ গ'লে আৰু তেতিয়া আমাৰ নিযুক্তি নোপোৱাকৈ বহি থকা একাংশ প্ৰাৰ্থী বঞ্চিত হ'ল এটেণ্ট গতিকে দেৰি হোৱাৰ কাৰণে কিন্তু এইটো ফালৰ পৰা এইটো ফালৰ পৰা আমাৰ কাৰণে এটা সুযোগ আহ আমাৰ আমি বহুদিনৰ পৰা অপেক্ষা কৰি আছোঁ যদিও চৰকাৰে মুকলি কৰি দিম বুলি কৈ আছে যদিও দিয়া নাই কিন্তু বহুত বেছি এইকাৰণে হতাশ হ'ব নালাগে যে ডিচেম্বৰৰ শেষত ধৰক বিছৰ পৰা ত্ৰিছৰ ভিতৰত আৰু আপোনাৰ যদিহে এইখিনি সময়ত নাপায় তেতিয়াহ'লে জানুৱাৰী আগভাগতে মুকলি হোৱাৰ হ'ব আৰু যদি তেতিয়া মুকলি হয় তেতিয়া ধৰি ল'ব পাৰে যে যিখিনি টিচাৰ মানে কি খালী হ'ব পথ খালী হ'ব টিচাৰৰ মাৰ্চলৈকে তাৰ কিন্তু আধা সং বৌদ্ধ পথ মুকলি কৰাৰ যথেষ্ট সম্ভাৱনা আছে ইয়াৰ আগতেও অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছিল যে শিক্ষক এজন ৰিটায়াৰ্ড মেন হোৱাৰ লগে লগে যাতে সেই স্কুলত প্ৰভাৱ নপৰে আৰু সেই প্ৰভাৱ নপৰাৰ কাৰণে মানে কি এইবাৰ চৰকাৰে কি কৰিব বিচাৰিছে আগতীয়াকৈ নিযুক্তিটো দিয়াৰ ব্যৱস্থা কৰিব বিচাৰিছে যেতিয়া শিক্ষক ৰিটায়াৰমেণ্ট হোৱাৰ লগে লগে স্কুলখনত প্ৰভাৱ নপৰে সেইটো এটা চৰকাৰে ভাল চিন্তা কৰিছে গতিকে আমাৰ কাৰণে ভাল খবৰ আহি আছে গতিকে হতাশ হোৱাৰ প্ৰয়োজন নাই আপোনালোকে অন্ততঃ কেইদিন কেইদিনমান ধৈৰ্য ধৰক আমি ধৈৰ্য ধৰিছোঁৱেই আৰু যিহেতু মুখ্যমন্ত্ৰী পাৱাৰফুল মুখ্যমন্ত্ৰী আমাৰ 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 কাৰণেই গৌৰৱ তেওঁ আমাক নিশ্চয় চিন্তা কৰিব আৰু চিন্তা কৰিছেই অলৰেডি আৰু সেইদিনা যিসকল ছাৰ বাইদেউ গৈছে তাতেও কৈছে যে ডিচেম্বৰতেই মানে কি বিজ্ঞাপনটো প্ৰকাশ হ'ব আমি কমেণ্টছবিলাক চাই আছোঁ গ্ৰুপবিলাকত চাই আছোঁ যে পাৰ্টিঅল হতাশ হৈছে গোটেই হতাশ হ'ব নালাগে হয় এটা ছাইডৰ পৰা কিন্তু একাংশৰ কাৰণে কিছু অসুবিধা হৈছে যিসকলৰ বয়স উকলি যাবৰ হৈছে এতিয়া কথাটো হ'ল কি ক'ম আৰু সেইটোৰ ওপৰত সেইটো বয়স যদিও পাৰ হৈ গৈছে সেইটোৰ ওপৰত বিশেষ আমি ক'বলগীয়া বা আমাৰ হাতত আমি কেনেকৈ সমাধান মানে উলিয়াব সেইটো আমাৰ হাতত নাই সেইটো বয়সটো এটা নিৰ্ধাৰিত সময় থাকে আৰু যিসকলে উকলি যাবৰ হৈছে তেওঁলোকৰো মানে কি অলপ মানে এক্টিভ হ'ব লাগিব আৰু আপোনালোকে যিসকল মানে কি ধৰি লওক মানে এপ্লাই কৰাৰ মানে কি আবেদন কৰাৰ সুযোগ আছে তেওঁলোকে হতাশ হ'ব নালাগে মানে কি ডিচেম্বৰ শেষত নতুবা জানুৱাৰী আগভাগতে প্ৰকাশ হ'ব বিজ্ঞাপন আৰু কিন্তু বহুত বেছি সংখ্যক পদ মুকলি হ'ব যদি নাইন থাউজেণ্ড প্লাছ আহি যায় ধৰি লওক বহুত সংখ্যকে মানে কি চাকৰি পালে আৰু এতিয়া টেনচন লোৱাৰ কোনো প্ৰয়োজনেই নাই এতিয়া কাট অফৰ কোনো প্ৰয়োজনেই নাথাকিব গতিকে সেইফালৰ পৰা চাবলৈ গ'লে এইকেইদিন অপেক্ষা কৰক বিন্দাস থাকক ভাল খবৰ নিশ্চয় আহিব আমি ক'লোঁ আপোনালোকক আৰু যি হয়তো ভালেই হয় আপোনালোকে জানেই গতিকে ভালেই হ'ব এইখিনিয়ে কাৰণ বহুতে হতাশ হৈ আছে আমি দেখিবলৈ পাইছোঁ হতা হ'বৰ প্ৰয়োজন নাই আৰু এইখিনি অলপ বেলেগ বেলেগ কামত আপোনালোকে ব্যস্ত হৈ থাকক যদি এইটো আমাৰ অকল ব্যস্ত হৈ থকা যায় তেতিয়াহ'লে হয়তো আপোনালোকে মানসিকভাৱে অশান্তি পাই থাকিব গতিকে বিজ্ঞাপনৰ হালকে আমি বাট চাই আছোঁ সেই দিনটো কেতিয়া আহে এইখিনিয়ে ধন্যবাদ জয়া